কয় মই মাল বুলি কিয় কয় তুমি রেন্ডি সাহাব কব পারা ভূপেন হাজরিকা নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হলে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব আজিৰ প্ৰথমটো খবৰে হৈছে এটা বিগ ব্ৰেকিং নিউজ কোনোমতে ৰাহুল গান্ধী বাছিল নাক ভাঙিল কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰাত পুনৰ অঘটন সংঘটিত হৈছে এক লজ্জাজনক ঘটনা সংঘটিত হৈছে এক ঘোচাত নাক ভাঙিলে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ এই মুহূৰ্তত লৈ আহিছে এটা বিগ ব্ৰেকিং কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰাত পুনৰ অঘটন সংঘটিত হৈছে ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰাৰ সময়তে কংগ্ৰেছ কৰ্মীৰ আক্ৰমণ একাংশ বিজেপি কৰ্মীয়ে ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰাত আক্ৰমণ কৰাৰ অভিযোগ তুলিছে আক্ৰমণত আহত হৈ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাও আক্ৰমণত ভূপেন বৰাৰ নাক ফাটি তেজ ওলাই যায় জামগুৰিহাটত সংঘটিত হয় এই আক্ৰমণৰ ঘটনা জামগুৰিহাটত চলি আছিল ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰা সেই সময়তে সমদল কৰি আছিল বিজেপি কৰ্মীও সময়তে নিজৰ বাহনৰ পৰা নামি গৈছিল ৰাহুল গান্ধী আৰু সেই সময়তে সংঘটিত হয় আক্ৰমণৰ ঘটনা দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ অৰ্ধচুটি নহয় আজি বন্ধ থাকিব ৰাজ্যৰ স্কুল কলেজ বিশ্ববিদ্যালয় ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্ব আহ্বান আজি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে উখল মাহ ৰামনগৰী অযোধ্যা দেশজুৰি এতিয়া গুঞ্জৰিত হৈছে ভগৱান শ্ৰীৰামৰ বন্দনা ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই মহেন্দ্ৰক্ষণলৈ আগ্ৰহেৰে বাট চাইছে সকলো ৰামভক্তৰ লগতে দেশবাসীয়ে আজি অসমত সকলো বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় থাকিব বন্ধ চৰকাৰী কাৰ্যালয়সমূহ দিনৰ আঢ়ৈ বজালৈ বন্ধ থাকিব লগতে ব্যৱসায়ীসকলকো গুৰুত্বপূৰ্ণ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ব্যৱসায়ীসকলক আগবেলা সময়ছোৱা ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰাখিবলৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ব্যৱসায় প্ৰতিষ্ঠানৰ কৰ্মচাৰীসকলক ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান চোৱাৰ সুযোগ দিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে মুখ্যমন্ত্ৰীয়ে সকলোকে নিজৰ নিজৰ ঘৰৰ সন্মুখত এগছি বন্তি বা আন ধৰণে আলোকিত কৰাৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনায় উল্লেখ্য যে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে অসম চৰকাৰে ঘোষণা কৰিছে অৰ্ধচুটি দিনৰ আঢ়ৈ বজালৈ বন্ধ থাকিব অসমৰ চৰকাৰী কাৰ্যালয়সমূহ কিন্তু ৰাজ্য সকলো বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় সম্পূৰ্ণৰূপে থাকিব বন্ধ তিনি নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ আজি অসমতো বন্ধ মাছ মাংসৰ দোকান হোটেল ৰেষ্টুৰেণ্টত নাপাব নন ভেজ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ আহ্বান সমগ্ৰ দেশতে এতিয়া জয় শ্ৰীৰাম ধ্বনি ৰাজপথৰ পৰা মন্দিৰলৈ শ্বপিং মলৰ পৰা পথ পথলৈ সকলোতে কেৱল জয় শ্ৰীৰাম ধ্বনি জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হৈছে দেশ কেৱল দেশতে নহয় বিদেশৰ ভূমিতো গুঞ্জৰিত হৈছে জয় শ্ৰীৰাম ধ্বনি দেশৰ বহু VIP VVIP ৰাজনৈতিক নেতা অভিনেতা অভিনেত্ৰী ক্ৰীড়াবিদৰ পৰা সকলো লক্ষ্য হৈ পৰিছে অযোধ্যা ইতিমধ্যে অযোধ্যাত ভৰি পৰিছে দেশৰ ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ সাংবাদিক সংবাদকৰ্মী দেশৰ প্ৰতিগৰাকী নাগৰিকৰ এতিয়া লক্ষ্যস্থল হৈ পৰিছে সৰযু নদীৰ পৰা সকলোৰে অপেক্ষা আজিৰ দিনটোলৈ অৰ্থাৎ 22 জানুৱাৰীলৈ সোমবাৰে দুপৰীয়া 12:15 পৰা 12:45 বজাৰ ভিতৰত শ্ৰীৰামৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব এই সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকে ধৰি 5 জন লোক গৰ্ভস্থত উপস্থিত থাকিব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা ৰাজস্থান মাছ মাংসৰ দোকান বন্ধ কৰাৰ পিছত অসমত আজি বিয়লি 4 বজালৈ মাছ মাংসৰ দোকান বন্ধ ৰখাৰ নিৰ্দেশনা জাৰি কৰা হৈছে 4 বজাৰ পিছত খুলিব পাৰিব দোকানসমূহ আজিৰ দিনটো প্ৰাণ প্ৰতিষ্ঠাৰ মুহূৰ্তলৈকে অসমবাসীক উপবাসে থকাৰ বাবেও আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে ৰেষ্টুৰেণ্টতো 2 বজালৈ নন ভেজ যোগান নধৰাৰ আহ্বান আজি সমগ্ৰ অসমতে থাকিব ড্ৰাই ডে ইয়াৰ লগতে 4 নম্বৰ খবৰটি হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ মই ভয় কৰা নাই
Rahul Gandhi Hunkar Janaise, Hunkar Pradan Korise, Rahul Gandhi Pratham Protikriya Himanta Biswa Sarmar Biruddhe, Joyram Ramesh Bhupen Borar Uporot Akramanak Gorihona Birodhir, Tadantar Dabi Congressor, Byabostha Grahanor Nirdeshona Mukhyamantri Himanta Biswa Sarmar. প্রধানমন্ত্রী নরেন্দ্র মোদি আর অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালৈ মই ভয় কৰা নাই বুলি ৰাহুল গান্ধীয়ে কৈছে ভাৰত জৰু ন্যায় যাত্ৰাৰ সময়তে দলীয় নেতা কৰ্মীৰ ওপৰত আক্ৰমণৰ মাজতে এই মন্তব্য কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰাহুল গান্ধীয়ে এক সমাবেশ সম্বোধন কৰি কংগ্ৰেছৰ নেতাগৰাকীয়ে এই হুংকাৰ দিয়ে নিজ বক্তব্যত ৰাহুল গান্ধীয়ে কয় আজি মোৰ বাছৰ আখেপাখে বিজেপিৰ একাংশ কৰ্মী গোট খালে কিন্তু জেতিয়ালৈ যেতিয়াই মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ বাছৰ পৰা নামিলোঁ তেওঁলোকে পলায়ন কৰিলে আপোনালোকে কিমান পোষ্টাৰ বা বেনাৰ ফালে মই এই বিষয়ে চিন্তা নকৰোঁ এয়া মতাদৰ্শৰ যুঁজ উল্লেখ্য যে আজি যাত্ৰাৰ মাজতে বিয়লি অৰ্থাৎ যোৱাকালি যাত্ৰাৰ মাজতে বিয়লি শোণিতপুৰ জিলাৰ জামগুৰিহাটত দলৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশৰ বাহনত বিজেপিৰ একাংশ কৰ্মীয়ে আক্ৰমণ চলায় ইয়াৰ কিছু সময় পিছতে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক শাৰীৰিক আক্ৰমণ কৰে বিজেপিৰ একাংশ দলীয় কৰ্মীয়ে এই আক্ৰমণত আহত হয় কংগ্ৰেছৰ APCCৰ সভাপতি ভূপেন বৰা কংগ্ৰেছ নেতাদ্বয়ৰ ওপৰত হোৱা এনে আক্ৰমণক লৈ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এনে আক্ৰমণক কঠোৰ ভাষাৰে নিন্দা কৰিছে বিৰোধীয়ে বিৰোধী নেতা তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ এনে কাণ্ডই বিজেপি চৰকাৰৰ ফেচিবাদী মনোভাৱ উদঙাই দিছে বুলি মন্তব্য কৰে অখিল গগৈ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীক্ষ্ণ আক্ৰমণ কৰে আৰু ভাৰতজোৰ ন্যায় যাত্ৰা নিঃসন্দেহে গণতান্ত্ৰিক পদ্ধতিৰে সম্পন্ন হৈছে আৰু কোনো চৰকাৰে দেশত নিৰাপদে চলাচল কৰাৰ স্বাধীনতাক বাধা দিয়াৰ অধিকাৰ নাই বুলি গৰিহণা দিয়ে CPIMৰ অসম ৰাজ্যিক কমিটিয়েও এই ঘটনাক তীব্ৰ গৰিহণা দিছে ৰাহুল গান্ধীৰ নেতৃত্বত চলি থকা ভাৰতজোৰ ন্যায় যাত্ৰাক অসমত বাধা দিয়াৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰ আৰু বিজেপি দলে সকলো ধৰণৰ চৈৰতান্ত্ৰিক বেআইনী আৰু অনৈতিক পদ্ধতি ব্যৱহাৰ কৰিছে বুলি অভিযোগ কৰে দলটোৱে তাৰ প্ৰতিফলন হিচাপে যোৱাকালি জামগুৰিহাটত তেওঁলোকে কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশৰ ওপৰত আক্ৰমণ চলালে আৰু পৰৱৰ্তী সময়ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ ওপৰতো শাৰীৰিক আক্ৰমণ কৰি আহত কৰিছে বুলি CPIMৰ দাবী কৰিছে শেহতীয়া খবৰটি হৈছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত আক্ৰমণ গোচৰ ৰুজু কৰি DGPক তদন্ত নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জয়ৰাম ৰমেশৰ টুইটৰ পিছতে DGPক লৈ নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ প্ৰসংগ ভাৰতজোৰ ন্যায় যাত্ৰাৰ সময়ত অথন্তৰ জামগুৰিহাটত কংগ্ৰেছৰ ভাৰতজোৰ ন্যায় যাত্ৰাৰ সময়ত কংগ্ৰেছ কৰ্মীক আক্ৰমণৰ অভিযোগ বিজেপি কৰ্মীয়ে কংগ্ৰেছ কৰ্মীৰ সৈতে কাজিয়াত লিপ্ত হোৱাৰ অভিযোগ জ্যেষ্ঠ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশৰ ঘটনালৈ ক্ষোভ প্ৰকাশ কৰিছিল জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকীয়ে তাৰ পিছতে জয়ৰাম ৰমেশে টুইট কৰিছে মাই ভেহিকেল ৱাজ এটেক এ ফিউ মিনিট এগোৱেট জামগুৰিহাট শোণিতপুৰ বাই এন আনৰেটি বিজেপি ক্ৰাউড হু অলছ' টোৰ অফ দি ভাৰতজোৰ ন্যায় যাত্ৰা ষ্ট্ৰাইকছ ফ্ৰম দি উইনচিল্ড এইবুলি এনেকৈ লিখিছে আৰু তাৰ লগতে লিখিছে ডে থ্ৰু ৱাটাৰ এণ্ড চ'টোত এণ্টি BJNY শ্লোগানছ বাট উই কিপ আৱাৰ কম্প'জাৰ ৱেভ টু দি এনেকৈ এনেদৰে লিখিছে জয়ৰাম ৰমেশে তাৰপিছতে মুখ্যমন্ত্ৰীয়ে একশ্যন লৈছে তাৰপিছত মই আপোনালোকক কৈ আছোঁ একশ্যত মুখ্যমন্ত্ৰীৰ উদ্দেশ্য লিখিছিল পোষ্ট তাৰপিছতে ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰি অসম আৰক্ষীক তদন্ত কৰাৰ নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তাৰপিছত হিমন্ত বিশ্ব শৰ্মাই লগালগ টুইটাৰ ৰিপ্লাই দিছে ৰেজিষ্টাৰ এ কেছ এণ্ড ইনকোৱাৰ্ড ইন টু দি এলিগেশ্যন CP সিঙক এনেদৰে টুইট কৰিছে DGP আছাম পুলিচক ফৰৱাৰ্ড কৰি পেলাই টুইট কৰিছে হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ নেতা সুপ্ৰিয়া চেৰেনে তেওঁ কংগ্ৰেছ কৰ্মীক আক্ৰমণ কৰাৰ অভিযোগ বিজেপি কৰ্মীয়ে কংগ্ৰেছ কৰ্মীক আক্ৰমণৰ অভিযোগ আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ